Hello guys, welcome to my channel Kapil blog. Guys, apnalokor ki khobor nishe bhal muro bhal so moi etia asu silongot apnaloke to jane aru ei map kon dekhise silong cherapunjir eitu eta bishek dhoroner cap so bhitor ki ki ase apnaloko sompurno bhabe dekhoboloi chesta korim so apnaloke video tu skip nokorake hekholoike sai thekbo aru এতিয়া আমি আগবাড়ি গৈ আছো টিকেট লবলৈ আৰু টিকেট লৈ কেনে আমি ভিতৰলৈ সোমাই যাম সো ইয়া মোৰ বন্ধুবৰ্গে টিকেট লৈ আছে সো আৰু আপোনালোকে দেখিছে শিলংৰ পৰিবেশটো কেনেকুৱা সৰপিনে কোলি কোলি হৈ আছে আৰু টিকেট লোৱাৰ পিছত আমি এতিয়া আগবাড়ি যাম সো আপোনালোকে চাই থাকক আপোনালোকক কি কি দেখুৱাব পাৰিছো So guys, dekhok yat bahut manu phuribole aise aro apnaloke dekhibo parise agot pisot sario pine manuso apnaloke jodi time pae ketiaba ahibo yat khuriboloi karon thaibor bahut dhuniya mane poribektu bishekhe bahut bhal so bahut mane thandao nohoy gorom nohoy aro ei borokhun dibo ei rod dibo so bishek dhoroner eta belek dhoroner পরিবেগ মানে বহুত ভাল লাগে সো আমি এতিয়া সিঁড়ি বগাই গৈ আছো আৰু রাইট সাইডে এটো দেখিবলৈ পাইছে কেনেকুৱা এটা বিশেষ বেলেগ ধৰণৰ হিল সো দেখক কেনেকুৱা বেলেগ ধৰণৰ হিল মানে বহুত পুৰণা যেন লাগে দেখি আৰু এইবিলাক দেখক কেনেকুৱা মানে বহুত পুৰণা বস্তু যেন লাগে সো বিশেষ ধৰণৰ বস্তু এইবিলাক মানে বহুত ভাল লাগে এইবিলাক দেখি মানে জীৱনত টকা পইচা ডাঙৰ নহয় সো আপোনালোকে যদি কেতিয়াবা টাইম পায় এইবিলাক পইচা জমোৱাৰ ইমান এটা ইম্পৰ্টেণ্ট বুলি নাভাবি এইবিলাক ঠাই ফুৰিবলৈ আহিব লাগে আৰু জীৱনত অলপ হ'লেও এনজয় কৰিব লাগে কাৰণ টকা পইচা ইমান এটা বিশেষ বুলি মই নাভাবোঁ সো এয়া আমি এণ্ট্ৰি কৰিলোঁ গুহাটো লৈ সো আপোনালোকে দুইফালে দেখিবলৈ পাৰিছে লাইট জ্বলি আছে আৰু দেখক না কেনেকুৱা এটা মানে বেলেগ ধৰণৰ আৰু ভিতৰত আৰু শুনামতে আৰু বেলেগ বেলেগ ধৰণৰ বস্তু আছে সো আপোনালোকে চাই থাকক Guys, আপনালোকৰ কাৰণে ইমান কষ্ট কৰি আছো আপোনালোকে যদি অলপ চাপৰ্ট নকৰা কেনেকুৱা হ'ব খেলা হবে খেল চাব লাগবো দুটা বাজাত খেলা হবে এবার কাকু আগে বড় হাল তোমার সাথে দেখো
খেলা হবে ট্যাঙ্গো ফেলি আহিব আমি এতিয়া ওলাই আহিলো কেফৰ পৰা আহিলো এইটো ছেকেণ্ড কেফ আৰু আছে নেকি আৰু আছে ইপিনে গেছ আৰু আছে বোলে এইফালে কেফ গতিকে আমি গাইছ আপোনালোকে দেখা পাওঁ যে অলপ আগতে পুৰা কুঁৱলি কুঁৱলি হৈ আছিল এতিয়া দেখোন পুৰা চাফা হৈ গ'ল আরামসে